পেয়ালিয়ে মহেলা লিনলে মইনা মহেলা নীললে মইনা গোৱাল বা কেনিনো গ'ল মোক বহুত দিনৰ পৰা মনোজে কৈ আছিলে যে এটা ইণ্টাৰনেশ্যনেল ট্ৰিপ যাম আমি গতিকে আজি ইণ্টাৰনেশ্যনেল ট্ৰিপ এটাৰ কাৰণে ওলাইছোঁ এতিয়া ইণ্টাৰনেশ্যনেল ট্ৰিপটো ক'ত নিয়ে আমি চাই থাকিম দেই ইয়াৰ ওচৰত গাড়ী চলাই আছে গাড়ী লৈ যাম ইণ্টাৰনেশ্যনেল ট্ৰিপ আমি গৈছিলোঁ ভূটানলৈ আৰু এয়া তামোলপুৰৰ ৰাস্তাত সৰিয়হ দৰা পাই সকলোৰে উৎপাত চাওক ভিছা আৰু পাছপৰ্ট নোহোৱাকৈ যদি ইণ্টাৰনেশ্যনেল ট্ৰিপ এটা হৈয়ে যায় তেন্তে আৰু কি লাগে হয় নাই ব'লক আমিও যাওঁ পেটটোক কষ্ট নিদিওঁ বুলি ৰাস্তাত যি পাওঁ ভৰাই গ'লোঁ আৰু ভূটান এণ্ট্ৰি কৰি আমাৰ প্ৰথম কামটো হৈছে পেট্ৰল ভৰোৱা কাৰণ ভূটানত পেট্ৰলৰ দাম মাত্ৰ 61 টকা পাৰ লিটাৰ আৰু পেট্ৰল পাম্পৰ পৰা ঘূৰাই পালোঁ মই এখন ভূটানী নোট আৰু ভূটানত এণ্ট্ৰি কৰিয়েই এইয়া চাওক যিটো প্ৰাকৃতিক সৌন্দৰ্য দেখিছোঁ সঁচাকৈয়ে ফিল হৈছে যে আমি ফৰেন কাণ্ট্ৰি এখনতে আছোঁ ভূটানৰ এই সৰু অংশটো দেখিয়েই বুজি উঠিছোঁ যে ভূটানখন কিমান ধুনীয়া হ'ব পাৰে আৰু সেই ঠাইখিনিত আমি লগ পোৱা মানুহখিনি আছিল খুব ফ্ৰেণ্ডলি হেল্পফুল আৰু তেওঁলোক আছিল যথেষ্ট ডিচিপ্লিন আৰু মনেষ্ট্ৰীবিলাকত ঘূৰি ঘূৰি আমি বহুত সময় পাৰ কৰিছিলোঁ তাৰ পৰা যেন আহিবৰ ইচ্ছাই নাছিল কাৰো কিন্তু ঘূৰিটো যাবই লাগিব কাৰণ আমি এটা দিনৰহে পাৰ্মিট উলিয়াইছিলোঁ আৰু সেইখিনি সময়তে আমি যিমানখিনি পাৰোঁ সেই আটাইখিনি চালোঁ তাতে যিখন মাৰ্কেট আছিল সেই মাৰ্কেটখনো আমি অলপ সময় ভিজিট কৰিলোঁ মাৰ্কেটখন চালোঁ কিন্তু বস্তুৰ বহুত দাম জুই চাই দাম এইখন মাৰ্কেটখন গুৱাহাটীৰ একেবাৰে ওচৰতে থকা ভূটানৰ এই অংশটোৰ নাম হৈছে চামৰুক জংকাৰ নোযোৱাসকলে এবাৰ গৈ চাব ভাল পাব